ইয়া আমাৰ দৰা কইনা আহি পেলাই পদূলি মুখত এতিয়া মাকে দৰা কইনাক আদৰ দিব দেই। তোৰ লেফ্ট চাইডে ঠিকে আছে দে, তাই লেফ্টত তোৰ লেফ্টত তাই থিয়া দিব। ঠিকে আছে দে তাৰ নামি অহা দীক্ষা তুমি মাতি দিয়া ভৰি মাটি দিয়া ভৰি নামি অহা দীক্ষা তুমি মাটি দিয়া ভৰি মাটি দিয়া ভৰি তোমাত কৈয়ে ডাঙৰ জনী ধুৱাই দিব ভৰি ধুৱাই দিব ভৰি তোমাত কৈয়ে ডাঙৰ জনী ধুৱাই দিব ভৰি ধুৱাই দিব ভৰি নামি অহা দীক্ষা তুমি পীৰা দিয়া ভৰি পীৰা দিয়া ভৰি নামি অহা দীক্ষা তুমি পীৰা দিয়া ভৰি পীৰা দিয়া ভৰি তোমাক কৈয়ে ডাঙৰ জনী নিব তোমাক ভৰি নিব তোমাক ভৰি তোমাক কৈয়ে ডাঙৰ জনী নিব তোমাক ভৰি নিব তোমাক ভৰি মাকে মাকে দিব এখান দিয়ে লোক এনেকে খুঁজে দিছেন ফুল জোৰৰ মূৰত ফুল দি ফটা দিবি কপালে আগতে ফুলখিনি দিয়া এখন মই ফুল থকা বুলি পুৰা বালা চল আছে কাষত দিয়া জোৰৰ মূৰত দুটা ফুল দিলে হ'ব দে কৰিলেও আকৌ নহয় পাহি দিছি দিলে হ'ব দে ফটা দি সেন্দুৰৰ ফটা দি লোকো কল গাখীৰ দৌৰো ভৰি দি কাপোৰখন বাহা নাও না দি অলপ কল গাখীৰ এই বৰ লেতেৰা হ'ব বাপা মৰম তই বেছি দেখিছ দেই ইমান বেছি মৰম বেয়া আৰু দুইবাৰ বিয়া নকৰো জানানা ইচ বাপা ঐ চা তাই ৰাস্তা বেয়া বুলি কৈছিলা দীক্ষা ৰাস্তা বেয়া বুলি কৈছিলা দীক্ষা থৈছিলো মনতে ৰাখি ফুলৰ ধাৰা লগৰীয় থৈছিলো মনতে ৰাখি ফুলৰ ধাৰা লগৰীয় অৰণি কাটি কৈ কি দীক্ষা উৰণি কাটি কৈ কি দীক্ষা নেশ্যনেল হাইৱে যেন লাগে ফুলৰ ধাৰা লগৰীয় নেশ্যনেল হাইৱে যেন লাগে ফুলৰ ধাৰা লগৰীয় খাওঁহে বেয়া বুলি কৈছিলা দীক্ষা বেয়া বুলি কৈছিলা দীক্ষা তুমি ভৰি দি এই বাচনখিনি ঠেলি ঠেলি যাবা যা মোৰ ভিডিঅ' আগত দৰা কইনা কইনা তাৰপাছত
হাৱে বেয়া বুলি কৈছিলা দীক্ষা হাৱে বেয়া বুলি কৈছিলা ভৰি দিছোঁ দিয়া বাচনখিনি থৈছিলো মনতে ৰাখি ফুলত ধাৰা লগৰীয় থৈছিলো মনতে ৰাখি ফুলত ধাৰা লগৰীয় অৰণি কাটি কৈ কি দীক্ষা উৰণি কাটি কৈ কি চাহেবৰ মেমনি যেন লাগে ফুলত ধাৰা লগৰীয় চাহেবৰ মেমনি যেন লাগে ফুলত ধাৰা লগৰীয় তই পাছতে তুই আৰু আগক আহে বাৰে বাৰে ই চলি পাউছে থাক তই মেয়ের গরুয়া তুই পাছত আর তুই পাছে আছে আচলতে এইটো এই ইফালে দি পিছফালে দি দিবা লাগিছিল আগৰ ফালে মোক পাৰা নাই বাপু তই মই আগত তুলি আছো তত কৰি জামিনী গান দি জামিনী দেখে দি জামিনী ভিডিঅ' কৰ চা তাই কথা এই বহিব দে এইটা বহিব দে তোর বাহাতে বহিব তাই তই তোর জাগাটো তই লও নবৌ আমার জাগা এৰি নিদিবি বাপা হ্যাঁ থৈ দি দুনি ঘর সেইটো ঘৰতে লাগব চাগে কৰিব অলপ পাউছে নিদিলাকে হ'ব দে আকৌ নদী এইটো শ্ৰাদ্ধ হৈ গৈছে আৰু এই ভিডিঅ'টি ইমানেই ভিডিঅ'টি চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্টছ কৰিব আজিলৈ আহোঁ সুপ্ৰভাত